নমস্কাৰ সৰ্বদেহকল চৰকাৰী কৰ্মচাৰীৰ পেঞ্চন হকৰ কাৰণে পাছতে বিশেষভাৱে খবৰ আমি লৈ আহিছোঁ। তাৰে প্ৰথম খবৰটো হ'ল, ইয়াত চাব আপোনাৰ মধ্য প্ৰদেশ হাইকোৰ্টৰ এক বিশেষ শেহতীয়া ৰায়দান, য'ত কৈছে যে অৱসৰ গ্ৰহণ কৰা কৰ্মচাৰীসকলৰ আপোনাৰ তেওঁলোকক যদিহে বিভাগে বেছিকৈ প্ৰদান কৰিছে, সেই অধিক পৰিমাণৰ টকা বিভাগীয় কৰ্তৃপক্ষ সেয়া কৰ্তন কৰি ল'ব নোৱাৰিব, পুনৰাই ঘূৰাই ল'ব নোৱাৰিব বুলি এয়া মধ্যপ্ৰদেশ হাইকোৰ্টৰ এক শেহতীয়া খবৰ, যিটো আমি পোনে পোনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। এতিয়া আন এক শেহতীয়া খবৰ দিবলৈ ওলাইছোঁ, সেয়া হ'ল ভলণ্টাৰী ৰিটায়াৰমেণ্ট ল'ব পাৰিব স্বেচ্ছাসেৱীসকল। বিশেষকৈ ইয়াত কোৱা হৈছে যে NPSৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে ভলণ্টিয়াৰ ৰিটায়াৰমেণ্ট ল'ব পাৰিব। এই ক্ষেত্ৰত NPSৰ অধীনৰ চৰকাৰী কৰ্মচাৰীসকলৰ চাকৰি কাৰ্যকাল 20 বছৰ সম্পাদন কৰিব লাগিব আৰু তাৰ পিছতে তেখেতসকলে ভলেণ্টিয়াৰ ৰিটায়াৰমেণ্ট লাভ কৰিব আৰু এই ক্ষেত্ৰত তেওঁলোকে অন্যান্য কৰ্মচাৰীৰ দৰে সমান সুযোগ সুবিধা ৰিটায়াৰমেণ্ট বেনিফিট পাবলৈ সক্ষম হ'ব বুলি জনা গৈছে। আৰু এতিয়া আন এখেতৰ খবৰ সেয়া হ'ল CGHS মানে কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মচাৰীসকলৰ তেওঁলোকৰ যি স্বাস্থ্য আঁচনি আছে, সেই স্বাস্থ্য আঁচনিৰ অধীনত এতিয়াৰ পৰা আৰু 40খন প্ৰাইভেট হস্পিটেলক সামৰি লোৱা হৈছে আৰু সেই হস্পিটেলত তেওঁলোকে বিনামূলীয়াকৈ চিকিৎসা গ্ৰহণ কৰিব পাৰিব। আৰু লগতে ইয়াতে আন এখেতীয়া খবৰ কোৱা হৈছে যে চৰকাৰী কৰ্মচাৰী কি মত কে বাদ কিয় দুশ্ৰী পত্নী পেঞ্চন কি হকদাৰহে বদলে নিয়ম জানি দিয়ে। যদিহে চৰকাৰী কৰ্মচাৰী এজনৰ যদিহে দুজন ঘৈণীয়েক থাকে তেনেহ'লে কি তেওঁলোকে পেঞ্চন পাবলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত আপোনাৰ CCS পেঞ্চন ৰুল 2021 যি আছে, CCS পেঞ্চন ৰুল মতে সেয়া বিবেচনা কৰা হ'ব আৰু সেই ক্ষেত্ৰত যদিহে দ্বিতীয় পত্নীগৰাকী বৈধ হয় তেনেস্থলত তেখেতেও পেঞ্চন লাভ কৰিব। এক কথাত প্ৰথম পত্নী আৰু দ্বিতীয় পত্নী দুয়োগৰাকীয়ে পেঞ্চন পাবলৈ সক্ষম হ'ব, কিন্তু বিষয়টো CCS পেঞ্চন ৰুল 2021ৰ বিচাৰাধীন হ'ব। আৰু এই ক্ষেত্ৰত যদিহে আপোনাৰ তেওঁলোকে কিবা অসুবিধা হয় বিচাৰ খচৰ কৰাত, তেনেহ'লে তেওঁলোকে পেঞ্চন পাবলৈ সক্ষম নহ'ব আৰু তাৰ পৰিৱৰ্তে তেখেতসকলৰ ল'ৰা ছোৱালীসকলেহে পেঞ্চন পোৱাৰ সুবিধা হয় সুবিধা পাব। আনহাতে হিন্দু ল' মতে কৰ্মচাৰী এজনৰ প্ৰথম পত্নী জীয়াই থকা অৱস্থাত দ্বিতীয় পত্নী গ্ৰহণ কৰিব নোৱাৰে আৰু এই ক্ষেত্ৰত বিষয়টো CCS পেঞ্চন ৰুল 2021ৰ নিয়ম মতে পেঞ্চন ব্যৱস্থা দিয়া হ'ব। এতিয়া আমাৰ শেহতীয়া খবৰ সেয়া হ'ল, এতিয়াৰ পৰা যিকোনো বিভাগৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে 30 জুন আৰু 31 ডিচেম্বৰ তাৰিখে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট পাবলৈ সক্ষম হ'ব। এই ক্ষেত্ৰত কৰ্মচাৰীসকলে যদিহে কৰ্ট কেছ কৰা নহয়, কৰ্ট কেছ কৰা নাথাকে, যেনে স্থলত সকলো ধৰণৰ কৰ্মচাৰীসকলে তেওঁলোকে 30 জুন আৰু 31 ডিচেম্বৰ তাৰিখে অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকে এটা এক্সট্ৰা ইনক্ৰিমেণ্ট পোৱাৰ বাবে বিবেচিত হ'ব। আৰু এতিয়া আমি আন এক শেহতীয়া খবৰ লৈ আহিছোঁ, সেয়া হ'ল যে মুখ্যমন্ত্ৰী লোকসেৱক আৰোগ্য যোজনাৰ অধীনত আপোনালোকে যি 90 দিনৰ ভিতৰত ক্লেইম কৰিব লাগিছিলে সেয়া আপোনাৰ 120 দিনলৈকে বঢ়াই দিয়া হৈছে। তাৰমানে আপোনালোকে 120 দিনৰ ভিতৰত আপোনালোকে সেয়া ক্লেইম কৰিব পাৰিব। আনহাতে আপোনালোকে নৱেম্বৰ মাহৰ 6 তাৰিখৰ পৰা 10 তাৰিখলৈকে, তাৰমানে আপোনালোকে একেলগে 6, 7, 8, 9, 10 এই 5 দিনৰ আপোনালোকে বিশেষ ছুটি লাভ কৰিব, আৰু যাৰ ফলত পিতৃ মাতৃ বন্দনাৰ অধীনত আপোনাৰ অনলাইনভাৱে আপোনালোকে ছুটি আবেদন গ্ৰহণ কৰিব লাগিব। আপোনালোকে অনলাইনভাৱে সেয়া আবেদন কৰি আপোনাৰ ওপৰৰ পৰ্যায়ৰ বিভাগীয় কৰ্তৃপক্ষৰ পৰা তাত হস্তাক্ষৰ গ্ৰহণ কৰিব লাগিব আৰু তাৰপিছত আপোনালোকে 5 দিনৰ আপোনাৰ বিশেষ কেজি লিভ পাবলৈ সক্ষম হ'ব আৰু ইয়াৰ আবেদন প্ৰক্ৰিয়া চলি আছে আৰু আপোনালোকে সেয়া গ্ৰহণ কৰি উপকৃত হ'ব পাৰিব। সেয়েহে কৰ্মচাৰীৰ পেঞ্চনৰ প্ৰতি শেহতীয়া প্ৰতিটো শেহতীয়া জনাই সকলো তৈয়াৰ পাবলৈ আমাৰ চেনেলটো লাইক এটা দি ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।